नमस्कार आपोनालोक सकलोके पुनर्बार स्वागतम जनाइछो राइटिंग फीवर यूट्यूब चैनल लई आरो आजि आमि जानिम हात्ता विपज्जनक बत अभ्यास दैनन्दिन जीवनत आमार एने किसुमान साधारण अभ्यास आसे जिबुर आमार अजानिते किन्तु आमार स्वास्थ्यर बाबे बहुत बेसि क्षतिकारक बेया अभ्यासर तालिकात साधारणते आमी धूमपान आरु मद्यपानके अग्राधिकार दि थाकु पिसे जानेने ए दुटा बद अभ्यासर उपरिओ आमी प्रतिदिने किन्तु गुरुत्व निदिये आन किसुमान बहु गुरुत्वपूर्ण बद अभ्यास थाके जाय गुरुत्वहीन जेन लगा সেই পথ অভ্যাসকেইটা যদি আমি পৰিত্যাগ নকৰোঁ তেতিয়া আমাৰ সুস্বাস্থ্য আদত নাথাকিব পথ অভ্যাসৰ তালিকাত সাতটা পথ অভ্যাস আজি এইটো ভিডিঅ'ত দিয়া হ'ব পথ অভ্যাস নম্বৰ ওৱান ভোক নালাগিলেও সৰু সুৰা খাদ্য খাই থাকে নেকি আপুনি আমাৰ দেহত যেতিয়া আহাৰৰ প্ৰয়োজন হয় তেতিয়াহে আমাৰ ভোক লাগে পেট ভৰাই খোৱাৰ পাছতো যদি আপুনি সৰু সুৰাকৈ কিবা খাই থাকে তেন্তে আপোনাৰ ওজন বাঢ়ি যাব পাৰে বহুমূত্ৰ হৃদৰোগকে ধৰি নানান গুৰুত্ব ৰোগো হ'ব পাৰে ভোক লাগিলে নিশ্চয় খাওক পাছে খাবলৈ ইচ্ছা থকাৰ বাবে কেতিয়াও নাখাব পেটটো ভৰা যেন অনুভৱ কৰিলে খাদ্য গ্ৰহণ কৰাটো বন্ধ কৰি দিব নম্বৰ দুই খৰকৈ খাদ্য নাখাব আধুনিক যুগত ব্যস্ততা আৰু সময়ৰ অভাৱৰ বাবে মানুহে স্কুল কলেজ অফিচলৈ যাবৰ ওপৰত সময় বচাবলৈ বৰ খৰকৈ খাদ্য গ্ৰহণ কৰে এনেদৰে খৰকৈ খাদ্য গ্ৰহণ কৰাৰ ফলত হজম কৰোঁতে নানান ধৰণৰ সমস্যাৰ সৃষ্টি হয় আৰু শৰীৰৰ ওজনো বাঢ়ি যাব পাৰে হুৰমূৰকৈ আহাৰ নাখাই ভালকৈ চুবাইহে আহাৰ খাব অন্যথা খৰকৈ আহাৰ খোৱাৰ বাবে আপোনাৰ এচিডিটি বাঢ়িব পাৰে পেটটো ফুলিব আৰু ওজনো বাঢ়িব পাৰে নম্বৰ তিনি উজাগৰে নিশা কটাই নেকি বহুলোকে নিশা উজাগৰে থাকি টেলিভিশ্যন অথবা লেপটপত চিনেমাকে ধৰি নানান সমস্যা তথা অনুষ্ঠান চায় পিছে জানেনে সাতটা বদ অভ্যাসৰ তালিকাত উজাগৰে নিশা কটোৱাটো আছে যিহেতু আমি দিনটো ঘূৰি যথেষ্ট ব্যস্ত হৈ থাকোঁ সেয়েহে নিশালোকে পুৱা আহাৰ খোৱাটো বাদ দিয়ে পুৱাৰ খাদ্যই আপোনাৰ দেহত হজম কৰাৰ বাবে প্ৰয়োজনীয় তাপৰ সৃষ্টি কৰে দেহৰ মেটাবলিজম প্ৰণালীটো লেহেমীয়া হৈ পৰে আৰু দেহৰ ওজনো বৃদ্ধি হয় যিসকল ব্যক্তি ওজনৰ প্ৰতি সচেতন তেওঁলোকে প্ৰাতঃ ভোজন অতি কম চৰ্বিযুক্ত আহাৰ খালেই হ'ব নম্বৰ পাঁচ দাঁতেৰে নখ কামুৰি থাকে নেকি পিছে আপুনি সাধাৰণতে নাৰ্ভাছ অনুভৱ কৰা অথবা বেছিকৈ চিন্তিত থাকিলে নখ কামুৰি থাকে মানুহে নখৰ ভিতৰত বহুত মল থাকে যিবোৰ আপোনাৰ মুখখনৰ যোগেদি পেটৰ ভিতৰলৈ সোমাই যায় চান চচেৰা নামৰ চিকিৎসকজনে সাৱধান বাণী শুনাইছে যে আপোনাৰ হাত দুখনে প্ৰতিটো পদতে প্ৰতিটো সময়তে কিবা নহয় কিবা এটা বস্তু স্পৰ্শ কৰিয়ে থাকে গতিকে হাত দুখন নানান তৰহৰ বীজাণু প্ৰতি সময়তে লাগিয়ে থাকে গতিকে দহ কামুৰি থকাৰ ফলত ইনফ্লুৱেঞ্জাৰ দৰে ৰোগবোৰ অতি সহজতে বাগৰাৰ সম্ভাৱনা থাকে নম্বৰ ছয় সদায় গধুৰ বেগ কঢ়িয়াই নেকি কৰ্মস্থলী অথবা ক'ৰবালৈ ওলাই যাওঁতে
আপোনাৰ বেগটো অনেক নিবলগীয়া বস্তু ভৰাই লৈ যাওঁ। তদুপৰি আধুনিক জীৱনত প্ৰয়োজনীয় লেপটপটো থাকেই। চাব, পিঠিত গধুৰ বেগ প্ৰতিদিনাই কঢ়িওৱাৰ ফলত আপোনাৰ পিঠিত এটা স্থায়ী বিশেষ বাহৰ পাতিবহি। নম্বৰ 7, হেডফোন শুনাৰ অভ্যাস আছে নেকি আপোনাৰ? আজিকালি যথেষ্ট দীৰ্ঘ সময় ধৰি হেডফোন ব্যৱহাৰ কৰি গান শুনে। এনেকৈ হেডফোনত গান শুনি যান বাহনৰ ভিৰ থকা ৰাস্তা পাৰ হোৱাটো অতিকৈ বিপদজনক। ই দুৰ্ঘটনা মৃত্যুৰো কাৰণ হ'ব পাৰে। চিকিৎসক বিহং নামৰ বিখ্যাত চিকিৎসকজনৰ মতে খুব বেছি ভলিউমত হেডফোন লগাই গান শুনিলে আপোনাৰ শ্ৰব্যত কিছু পৰিমাণে অসুবিধা হ'ব পাৰে। আনকি আপোনাৰ শ্ৰৱণ শক্তি হেৰুৱা অৰ্থাৎ কাণেৰে নুশুনাও হৈ যাব পাৰে। গতিকে এয়াই আছিল আজিৰ 7টা পদ অভ্যাসৰ বিষয়ে। ধন্যবাদ।